Welcome to my class, Trigonometric Identity and Ratio, Part 3. C 허벅지 뒤부서 2번도 높은 디그리, 바로 C번도 들이 치자 하와이. 이때 하와이 아미 바이차 걸어서 후프로베 와라 구리. 얘들아 아미 홍버거 와. H스퀘어 오 뒤부서 버거 is equal P스퀘어 플러스 B스퀘어. P스퀘어 플러스 B스퀘어. 답이 잔도 오 뒤부서 버거, 넘버 버거 와서 구미 버거 이번 아미 제디 뭐에 비커 h 스퀘어에 비 허락 보리 되고 h 스퀘어 이 스퀘어 by h 스퀘어 플러스 b 스퀘어 by h 스퀘어 이때 아미 키가 이런 거 아미 대신 이두 꽝 해줘 이두 b by h 스퀘어 바로 이두 b by h 어머나 아미 이 디버블 이 공부하죠 바로 우리가 결과물이 되잖아 p by h 뭐라서 p by h sin theta b by h cos theta 야들이 p by h를 제가 아미 이제 sin theta square 이고 sin theta square b by h로 타이틀이 이고 cos theta cos theta 아미 나 홈버거 봐도 키 홈버거 봐도 제 홈버거도 보 산스퀘어 티자 플러스 코스퀘어 티자 이즈웰 1 산스퀘어 티자 플러스 코스퀘어 티자 이즈웰 1 아미 이제 분포를 보면 알아요 사인 티자 홈스퀘어 이즈웰 사인 스퀘어 티자 이두 사인 티자 스퀘어 나와요 sin theta square sin theta whole square মানে sin square theta আরো তার কথা sin of angle theta মানে theta কোণ sin কোণ বাদে sin কোণ theta মানে বেশিরা এই দু ভুল করা দেখা যায় sin theta মানে sin কোণ theta এটা না হয় sin theta theta হলো sin কোণ আর sin theta whole square মানে sin square theta গতিকে আমি তল সম্পর্কটোর পৰা কি পাম তল সম্পর্কটোৰ পৰা আমি পাম sin স্কোৱাৰ থিটা প্লাস cos স্কোৱাৰ থিটা ইকুৱেল sin স্কোৱাৰ থিটা প্লাস cos স্কোৱাৰ থিটা ইকুৱেল ইয়াৰ পৰা আমি চাৰিটা সূত্ৰ উলিয়াই লওঁ মানে এইটো যদি আমি মনত ৰাখিব পাৰোঁ ইয়াৰ পৰা আমি চাৰিটা সম্পর্ক উলিয়াব পাৰিম কি কি সূত্ৰ আছে sin square theta is equal to 1 minus cos square theta equal to plus 2 minus 1 cos square theta is equal to 1 minus sin square theta sin theta root over 1 minus cos square theta cos theta root over 1 minus sin square theta ঠিক আছে এই সম্পর্কটো পড়া হলো যে আমি কি কি সম্পর্ক পাব sin square theta is equal to 1 minus cos square theta sin theta is equal to over 1 minus cos square theta ঠিক আছে cos square theta is equal to 1 minus sin square theta or cos theta is equal to 1 minus sin theta তে আমার সমপ্রসা সম্পর্কটো হল sin square theta plus cos square theta তার লগে আমি sin theta সম্পর্ক নিজে উলিয়াব পাৰি আর এইটু কৰ পৰা আইলো এইটু p স্কোৱাৰ প্লাস b স্কোৱাৰ যোগ h স্কোৱাৰ পৰা আমি ঠিক দেখে দো p স্কোৱাৰ প্লাস b স্কোৱাৰ ই যোগে h স্কোৱাৰ কি পাইথাগোৰাছৰ সূত্ৰটো আমি আগৰ বাৰ হৰণ কৰিল h স্কোৱাৰৰে এইবাৰ আমি ইয়াত যদি উভয় পক্ষ p স্কোৱাৰৰে হৰণ কৰো p স্কোৱাৰ বাই h স্কোৱাৰ ই যোগে প্লাস b স্কোৱাৰ বাই h স্কোৱাৰ ই যোগে h স্কোৱাৰ বাই b স্কোৱাৰ এতিয়া আমি কি দেখিম যে ওয়ান প্লাস বি বাই পি হোল স্কোয়ার ইজ ইকুয়াল এইচ বাই পি হোল স্কোয়ার এই দুটা অনুপাতৰ নাম কি আছে বি বাই পি বি বাই পি মিনছ কট থিটা এইচ বাই পি কোসাইন থিটা সো ইয়াৰ পৰা আমি এটা সম্পৰ্ক পাম ওয়ান প্লাস কট স্কোয়ার থিটা ওয়ান প্লাস কট স্কোয়ার থিটা ইজ ইকুয়াল কোসাইন স্কোয়ার থিটা এই যে সম্পর্ক পাবো এই যে
plus cos square theta is equal to cos square theta. A homework of the program is a word of the Arasari. A homework of the Kiripa, we are taking place. Abipalo, 1 plus cos square theta, 1 plus cos square theta is equal to cos square theta. Yadurami, Sari the Homburgo. কি হোমওয়ার্ক পাবিব আগতে sin square plus cos square theta ইজুকেল 1 ৰ পৰা যিদৰে আমি সারিতা সম্পৰ্ক উলিয়াইছো ইয়াৰ পৰা আহো আহিব পৰা সম্পৰ্ক কি হ'ব যে cos theta ইজুকেল ৰুট হ'ব 1 plus cos square theta ইয়ো কাৰণ এইটো square টো আমি যদি উঠাই লওঁ তাহলে square root লৈ গ'ব 1 plus cos square theta বৰ্গমূল যোগ হ'ব আমি যদি cos square theta মান উলিয়াব যাওঁ cos square theta is equal cos square theta cos square theta minus 1 cos square theta minus 1 cos theta কি হ'ব cos theta is equal to root of cos square theta minus 1 cos square theta মানে 1 টু পজিটিভ হৈছে সমান চিহ্ন ৰাখিলে যদি লৈ যাওঁ নেগেটিভ হৈ যাব আৰু ইয়াত যদি দুই ফালে স্কুৱেৰ ৰুট লওঁ কছ স্কুৱেৰ থিটা বৰ্গমূল হ'লে কছ থিটা আৰু কছ স্কুৱেৰ থিটা মাইনাছ ৱান বৰ্গমূল কছ স্কুৱেৰ থিটা মাইনাছ ৱান ইনভাৰ্স কছ স্কুৱেৰ থিটা মাইনাছ ৱান আৰু তাৰ সম্পৰ্ক আমাৰ কি আহিব যে এই কছ স্কুৱেৰ থিটাটো যদি আমি সেই ফালে লৈ যাওঁ কছ স্কুৱেৰ থিটা মাইনাছ কছ স্কুৱেৰ থিটা এই সম্পৰ্কটো আমি চাৰিটা সম্পৰ্ক পালোঁ চাৰি এনে মুঠতে পাঁচটা আগতে আমি sin স্কুৱেৰ থিটা প্লাছ cos স্কুৱেৰ থিটা ইজ ইকুৱেল টু 1 তাৰ পৰা আমি পাঁচটা হৈছে পাঁচে পাঁচে আমি দহটা সম্পৰ্ক ধুনীয়া কৰিলোঁ এইবাৰ আমি পৰৱৰ্তী এটা অংশত গৈ আছো পি স্কুৱেৰ প্লাছ বি স্কুৱেৰ ইজ ইকুৱেল এইচ স্কুৱেৰ এই পাইথাগোৰাছৰ সূত্ৰটো আমি এবাৰ এইচ স্কুৱেৰ দুয়োফালে হৰণ কৰিলোঁ একবাৰ পি স্কুৱেৰ দুয়োফালে হৰণ কৰিলোঁ আৰু এইবাৰ আমি হৰণ কৰিম পি স্কুৱেৰ দেখো উভয় যদি বি স্কুয়ারে হরণ করে দেওয়া হয় তাহলে আমি কি পাবো বি স্কুয়ার বাই বি স্কুয়ার ইজ ইকুয়াল এ স্কুয়ার বাই বি স্কুয়ার ইয়ার পর আমি কি লিখি যে বি বাই বি হোল স্কুয়ার প্লাস ওয়ান ইজ ইকুয়াল এইচ বাই বি হোল স্কুয়ার এই দুটো সম্পর্কের নাম কি এই দুটো বি বাই বি বলে আমি কি পাবো টেন থিটা বা এইচ বাই বি বলে আমি কি পাবো এইচ বাই বি সেম থিটা গতিকে ইয়াত আমি যদি এই ত্ৰিকোণমিতিক কোণৰ নাম লিখি দিওঁ তেতিয়া ইয়াত পাম টেন স্কুৱেৰ থিটা টেন স্কুৱেৰ থিটা প্লাছ ওৱান ইজ ইকুৱেল ছেক্স স্কুৱেৰ থিটা আৰু এই ত্ৰিকোণমিতিক যিটো সম্পৰ্ক টেন স্কুৱেৰ থিটা প্লাছ ওৱান ইজ ইকুৱেল ছেক্স স্কুৱেৰ থিটা এইটো সম্পৰ্কৰ পৰা আমি পুনৰ চাৰিটা সম্পৰ্ক উলিয়াই ল'ব পাৰোঁ এই সম্পৰ্কবিলাক কেনেকুৱা হ'ব এই চাইছোঁ আমি আগৰ দৰে আমাৰ সম্পৰ্কটো হ'ল টেন স্কুৱেৰ থিটা প্লাছ ওৱান ইজ ইকুৱেল ছেক্স স্কুৱেৰ থিটা ছেক্স স্কুৱেৰ থিটা ইয়াৰ পৰা আমি চাৰিটা সম্পৰ্ক উলিয়াইছোঁ কি কি সম্পৰ্ক আহিব ইয়াৰ পৰা আহিব ছেক থিটা ইয়াৰ পৰা আমাৰ কি কি সম্পৰ্ক আহিব ছেক থিটা ছেক থিটা ইজ ইকুৱেল ইয়াৰ বৰ্গমূল হ'লে এইফালে বৰ্গমূল লওক ৰুট অভাৰ টেন স্কুৱেৰ থিটা প্লাছ ওৱান টেন স্কুৱেৰ থিটা প্লাছ ওৱান আমি যদি টেন স্কুৱেৰ থিটাৰ মান উলিয়াবলগীয়া হয় টেন স্কুৱেৰ থিটা ইজ ইকুৱেল ছেক্স স্কুৱেৰ থিটা মাইনাছ ওৱান দুইফালে বৰ্গমূল হ'লে টেন থিটা ইজ ইকুৱেল ৰুট অভাৰ ছেক্স স্কুৱেৰ থিটা মাইনাছ ওৱান আৰু এটা সম্পৰ্ক আহিব কি যে টেন স্কুৱেৰ থিটা মাইনাছ ছেক্স স্কুৱেৰ থিটা টেন স্কুৱেৰ থিটা মাইনাছ ছেক্স স্কুৱেৰ থিটা টেন স্কুৱেৰ থিটা মাইনাছ ছেক্স স্কুৱেৰ থিটা ইজ ইকুৱেল এইটো মাইনাছ ওৱান হ'ব আৰু এইটো আমি ইচ্ছা কৰি এনেকৈ লিখিব পাৰোঁ ছেক্স স্কুৱেৰ থিটা মাইনাছ টেন স্কুৱেৰ থিটা লিখিব ছেক্স স্কুৱেৰ থিটা মাইনাছ টেন স্কুৱেৰ থিটা মানে টেন স্কুৱেৰ থিটাটো পজিটিভ সমান চিহ্নৰ সেইফালে লৈ গৈছোঁ ছেক্স স্কুৱেৰ থিটা মাইনাছ টেন স্কুৱেৰ থিটা ইজ ইকুৱেল ওৱান ইয়াৰ কি হৰণ আছে